জীবন যুদ্ধত হার নমনা এজন যোদ্ধা, শৈশবতে পিতৃ মাতৃৰ পৰা বিচ্ছিন্ন হৈ আইতাকৰ কোলাত ডাঙৰ হোৱা এজন যুৱকৰ হৃদয়স্পৰ্শী কাহিনী। সপোন আৰু সংঘাতৰ মাজতে নিজৰ প্ৰতিভাৰে উজ্বলি উঠিছে ছয়গাঁৱৰ মনোজ কুমাৰ দাস। লকডাউনৰ সময়ছোৱাত তেওঁ কণকণ ছাত্ৰ ছাত্ৰীক প্ৰদান কৰিছে সমৰকলৰ প্ৰশিক্ষণ। তেওঁৰ জীৱন যুদ্ধৰ কাহিনী ব্যক্ত কৰি আৱেগিক হৈ পৰিল নিউজ লাইভৰ জ্যেষ্ঠ সাংবাদিক সুনীল বৰাৰ প্ৰাসংগিক অনুষ্ঠানত। মনোজ দাস, যথেষ্ট কঠিন সময় আপুনি পাৰ কৰিবলগীয়া হৈছে গোটেই জীৱনটো। মোৰ বয়স তেতিয়া ছবছৰমান হ'ব, সেইখিনি সময়তে মই মা দেউতাৰ পৰা বিচ্ছিন্ন হৈছিলোঁ। বৰ্তমানো মোৰ মা আছে, দেউতাও আছে, মানে ইহঁতৰ লগত মোৰ হেৰি নাই। ককাই মোক সৰুৰ পৰা একচুৱেলি এইখিনি কথা ক'ব বুলি মোৰ দুখ লাগে। ককাই ডাঙৰ কৰিছে, ককাক এতিয়া দেখিলে দুখ লাগে বহুত। ককাই গৰু চাৰি পেলাই গৰু গাখীৰ বিক্ৰী কৰি তামোল চামোল বিক্ৰী কৰি আমাক ডাঙৰ দীঘল কৰিছে। এতিয়া কৰিব পৰা হৈছোঁ, কিবা কিবি কৰি অলপ চলপ পানী খুৱাওঁ, কিন্তু যথেষ্ট নহয়। যদি চকুৰ পানী মাজে ওলাব এনেকৈ মই মানে দুখ লাগিছে। মা দেউতাৰ কথা সোধাৰ লগে লাগে হয়তো আজি মই হয় যথেষ্ট আৱেগিক হৈছে, কিন্তু তথাপি এই জীৱন আপুনি এই জীৱন যুদ্ধত আপুনি হাৰ মনা মানুহে নহয়। আমি জানো আপুনি যি ধৰণে আগবাঢ়ি গৈছে, আপুনি কেতিয়াও হাৰ মনা মানুহ নহয়। আপোনাৰ কাৰ্যক্ৰম আপোনাৰ মানসিকতাই কয় মই হাৰ নামানো। বৰ্তমান মই হাৰ নামানো, মই হাৰ কেতিয়াও নামানো, মই আৰু খেলিম। মই খেলাৰ কাৰণে দৃঢ়প্ৰতিজ্ঞ। এতিয়াও মই যিখিনি ল'ৰা ছোৱালীক খেলাই আছোঁ, সেই ল'ৰা ছোৱালীখিনিকো মই ভাল খেলুৱৈ বনাম বুলি মই প্ৰতিশ্ৰুতি দিব পাৰোঁ। কিন্তু আজিলৈকে ইমানখিনি খেল খেলিলোঁ, কিন্তু চৰকাৰ তথা কোনো ব্যক্তিয়ে মোক নাচালে বা চিনি নাপালে, সেইটো বহুত দুখ লাগে।